ব্রেকিং নিউজ এসআই কেলেংকারি জড়িত আৰু দুজনক গ্রেপ্তাৰ কৰা হৈছে ডিব্ৰুগড় আৰক্ষী গ্রেপ্তাৰ কৰিছে আৰু দুজন লোকক জীৱন ফুকন নগৰৰ পৰা গ্রেপ্তাৰ হৈছে প্ৰিয়নাথ গগৈ উৰফে জিন্টু গগৈ বৰপথাৰৰ পৰা গ্রেপ্তাৰ কৰা হৈছে দিলীপ গগৈ উৰফে ভাই ফুকুৰবাৰী নিখা গ্রেপ্তাৰ কৰা হয় দুয়োকে পলাতক প্ৰাক্তন ডিআইজি পি কে দত্তৰ ঘনিষ্ঠ দুয়ো সিআইডি দলে নিখাই গুৱাহাটীলৈ লৈ আহে দুয়োকে এসআই কেলেংকারি জড়িত আৰু দুজনক গ্রেপ্তাৰ কৰা হৈছে ডিব্ৰুগড় আৰক্ষী গ্রেপ্তাৰ কৰিছে দুজন লোকক জীৱন ফুকন নগৰৰ পৰা গ্রেপ্তাৰ কৰা হৈছে প্ৰিয়নাথ গগৈ উৰফে জিন্টু গগৈ বৰপথাৰৰ পৰা গ্রেপ্তাৰ কৰা হৈছে দিলীপ গগৈ উৰফে ভাই ফুকুৰবাৰী নিশা গ্রেপ্তাৰ কৰা হৈছে দুয়োকে পলাতক প্ৰাক্তন ডিআইজি পি কে দত্তৰ ঘনিষ্ঠ সিআইডিৰ দলে নিশাই গুৱাহাটীলৈ লৈ আনিছে দুয়োকে